বিশ্বকাপ ক্রিকেটৰ ছেমিফাইনেল আজি ভাৰতে যিহেতু নিউজিলেণ্ডৰ বিৰুদ্ধে ছেমিফাইনেলত অৱতীৰ্ণ হ'ব আৰু মেটচখনক লৈ ইতিমধ্যে সকলোৱে আশাবাদী হৈ পৰিছে যে ভাৰতে এবাৰ বিশ্বকাপ জয় কৰিব, লগতে ছেমিফাইনেল মেটচখনৰ জয়লাভ কৰিব বুলি ইতিমধ্যে সকলোৱে আশাবাদী হৈ পৰিছে। আৰু এই মুহূৰ্তত মই নেহৰু ষ্টেডিয়ামত উপস্থিত আছোঁ। নেহৰু ষ্টেডিয়ামত যিসকল ক্ৰিকেটাৰ আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। আজি আজি মেটচ কি হ'ব বুলি ভাবা? আজি ইণ্ডিয়া জিকিব বুলিয়ে ভাবিছিলোঁ। খেল কেনেকুৱা পাইছা ইণ্ডিয়াৰ? ইণ্ডিয়াৰ ভালে আছে, ফৰ্মত আছে চব প্লেয়াৰ্ছ, বলাৰ আৰু বেটছমেনবিলাক চব। আজিও ভালকৈ খেলিলে জিকাৰ চান্স আছে। কি কোনে ভাল খেলিব বুলি ভাবা? যিহেতু গোটেই সকলো প্লেয়াৰ ভাল খেলি আছে, কোনে ভাল খেলিব বুলি ভাবা? আজি বিৰাট কোহলি সেই ফৰ্মত আছে, সেই ৰাণ বনাব বুলি ভাবোঁ। আৰু ৰোহিত শৰ্মা আৰু সেই গিলো ফৰ্মত আছে, সেইকাৰণে সেই ফাৰ্ষ্ট 10 অভাৰ্ছটো ভালকৈ খেলিলে আৰু ৰাণখিনি আহিব বুলি ভাবোঁ। মেটচ কি কেনেকুৱা হ'ব আজি? মেটচ ইণ্ডিয়া জিকিবনে? আজি কেনেকুৱা ইণ্ডিয়া কেনেকুৱা পাৰফৰ্ম হ'ব আজি? পাৰফৰ্মে ভালে হ'ব, জিকিব ইণ্ডিয়া। বিৰাট কোহলি মাৰিব চেঞ্চুৰী। বিৰাট কোহলি চেঞ্চুৰী মাৰিব আৰু বাকীবোৰে গিলে গিলে মাৰিব চেঞ্চুৰী, ইও মাৰিব। ৰোহিত শৰ্মাই মাৰিব 6, বুমৰা উইকেট ল'ব। সিৰাজৰ লগতে বুমৰাও ভাল খেলি আছে, কিন্তু বুমৰা উইকেট ভাল লৈ আছে। আৰু আজি যোনখন মেটচ হ'ব, সেই মেটচখনত আগতে নিউজিলেণ্ডক যিহেতু ইণ্ডিয়া হৰাই থৈ গৈছে, এই আজি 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 কেনেকুৱা ধৰণৰ হ'ব আচলতে? নিউজিলেণ্ডক ইণ্ডিয়া হ'ব পাৰিবনে? ইণ্ডিয়া জিতিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কি হ'ব মেটচ, কি হ'ব আজি? আজি ইণ্ডিয়া জিতিব। ইণ্ডিয়া জিকিব, কিমান কেনেকুৱা হ'ব খেলখন? আজি ভাল হ'ব। কিমান ৰানত জিকিব? কিমান ৰানত জিকিব বুলি ভাবা? 200-300 ওপৰত মাৰিব লাগিব ইণ্ডিয়া। ইণ্ডিয়া মাৰিব লাগিব নিউজিলেণ্ড বিট কৰাৰ জনে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিলে একাংশ ক্ৰিকেটাৰ। আৰু যিহেতু আজি মেটচখন 2 বজাৰ পৰা আৰম্ভ হ'ব, আৰু 2 বজাৰ আৰম্ভ হ'বলগীয়া মেটচখনলৈ ইতিমধ্যে সকলো আশাবাদী হৈ পৰিছে। আৰু এইখিনি ক'ব বিচাৰিম যে ইয়াৰ পূৰ্বে যি লীগ মেচ হৈছিলে, সেই লীগ মেচত ভাৰতে গোটেই আটাইকেইখন মেচতে জয়লাভ কৰিবলৈ সক্ষম হৈছিলে। আৰু লগতে নিউজিলেণ্ডকো এখন মেচত পৰাজিত কৰিছিলে আৰু অতি সহজে পৰাজয়বৰণ কৰিবলৈ বা পৰাজিত কৰিবলৈ সক্ষম হৈছিলে। আৰু আজি মেচখনলৈ সকলোৱে আশাবাদী হৈ পৰিছে যে ভাৰতে আজি জয়লাভ কৰিব আৰু বিশ্বকাপ জয়লাভ কৰিব বুলি সকলোৱে আশাবাদী। আৰু আজি যদি ছেমিফাইনেলত যদি মেচখন জয়লাভ কৰে তেন্তে ফাইনেলত উপনীত হ'ব। আৰু এইখিনিতে ক'ব বিচাৰিম যে আজি ভাৰতীয় দলটোৰ বেটছমেনসকল অতি ফৰ্মত থকাৰ লগতে বলিং দিশটো অতি ফৰ্মত আছে, যাৰ বাবে সকলোৱে আশা কৰিছে যে আজি মেটচখন ভাৰতে জয়লাভ কৰিব।